হ্যালো ফ্রেন্ডস, ওয়েলকাম টু মাই চেনেল শক এণ্ড দ্য ষ্টাডি কেয়াৰ। আপোনালোকে মোৰ চেনেলটোৰ জৰিয়তে সকলো কম্পিটিটিভ এক্সামৰ বাবে আসাম হিষ্ট্ৰী, আসাম জিঅ'গ্ৰাফী, ইণ্ডিয়ান হিষ্ট্ৰী, ইণ্ডিয়ান জিঅ'গ্ৰাফী, ইকনমিক্স, মেথামেটিক্স, আসাম জি কে ইত্যাদিৰ বিষয়ে জানিব পাৰিব। গতিকে এতিয়ালৈকে আপোনালোকে যদি মোৰ চেনেল ছাবস্ক্ৰাইব কৰা নাই, তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজি মই আপোনালোকক আসাম হিষ্ট্ৰীৰ ওপৰত লেকচাৰ 8 দিবলৈ ওলাইছোঁ। আজি মই আহোম কিংডমৰ বিষয়ে আলোচনা কৰিবলৈ লৈছো। আহোম ৰাজ্য, এই আহোম ৰাজ্যৰ বিষয়ে মই আজি আলোচনা কৰিম। অসমত আহোম ৰাজ্য প্ৰতিষ্ঠা কৰিছিল চাওলুং চুকাফা। এই চুকাফাই কি কৰিছিল? অসমত আহোম ৰাজ্য প্ৰতিষ্ঠা কৰিছিল। চুকাফা আছিল টাই বা থাই গোষ্ঠীৰ লোক। ই কোন বংশৰ লোক আছিল? চুকাফা আছিল টাই বা থাই গোষ্ঠীৰ লোক। মনত ৰাখি দিব, টাই বা থাই গোষ্ঠীৰ লোক। আৰু তেওঁ আছিল হানসকলৰ বংশোদ্ভৱ। কাৰ বংশোদ্ভৱ আছিল? হানসকলৰ বংশোদ্ভৱ আছিল, মনত ৰাখি দিব। চুকাফা আছিল টাই বা থাই গোষ্ঠীৰ লোক আৰু সিহঁতৰ বংশোদ্ভৱটো আছিল হান। 1215 খ্ৰীষ্টাব্দত ভাতৃদ্বন্দ্বৰ ফলত চুকাফা মাওলুং এৰি পাটকাই পৰ্বত পাৰ হৈ ব্ৰহ্মদেশৰ পৰা 1228 খ্ৰীষ্টাব্দত অসমত প্ৰৱেশ কৰে। চুকাফাই কি কৰিছিল? চুকাফাই 1215 খ্ৰীষ্টাব্দত মালুঙৰ পৰা যাত্ৰা আৰম্ভ কৰে। 1215 খ্ৰীষ্টাব্দত মালুঙৰ পৰা যাত্ৰা আৰম্ভ কৰে আৰু অসমত উপস্থিত হৈছিল কিমান চনত? আৰু অসমত আহি উপস্থিত হৈছিল 1228 চনত। মনত ৰাখি দিব, 1215 চনত মাওলুঙৰ পৰা কি কৰিছিল? যাত্ৰা আৰম্ভ কৰিছিল, কিন্তু অসমত উপস্থিত হৈছিল কিমান চনত? 1228 চনত। চুকাফাৰ পিতৃৰ নাম আছিল চাও চাংনেও। তেওঁৰ পিতৃৰ নাম কি আছিল? চাও চাংনেও। চাও চাংনেও, চাও চাংনেও আছিল চুকাফাৰ পিতৃৰ নাম। চুকাফাই অসমলৈ আহোঁতে 9000 সৈন্য, 3 পত্নী, 8 মুখিয়াল ব্যক্তি, 2 হাতী আৰু 300 ঘোঁৰা লগত আনিছিল। 9000 কি আছিল? 9000 সৈন্য আছিল। সৈন্য আছিল নে 9000? 3 কি আছিল? পত্নী আছিল 3, 8 মুখিয়াল ব্যক্তি আছিল, 8 মুখিয়াল ব্যক্তি, 8 আছিল মুখিয়াল ব্যক্তি, মুখিয়াল ব্যক্তি আছিল 8, 2 হাতী আছিল আৰু 300 কি আছিল? লগতে 300 ঘোঁৰা আনিছিল। চুকাফাই 1215 খ্ৰীষ্টাব্দত মালুঙৰ পৰা আহিছিল আৰু তেওঁ অসমত সোমাইছিল কিমান চনত? 1228 চনত। বাকী 13 কাল পাটকাই পৰ্বতৰ সিপাৰত নগাজাতিসকলৰ লগত যুদ্ধ কৰিছিল আৰু তাতে নগাজাতিসকলক পৰাজিত কৰি তেওঁ কি কৰিছিল? 1228 অসমৰ খামজাং নামৰ এখন ঠাইত উপস্থিত হয়। খামজাং 1228 চনত কি কৰে? অসমৰ খামজাং, খামজাং নামৰ এখন ঠাইত উপস্থিত হয়। চুকাফাই অসমত পোন প্ৰথমে কোনখন ঠাইত উপস্থিত হৈছিল? খামজাং নামৰ ঠাইত উপস্থিত হৈছিল। চুকাফাই তাৰ পৰা নামৰূপ আৰু তিপামৰ ফালে আগবাঢ়ি অসমত উপস্থিত হৈ চুকাফাই ৰাজধানী স্থাপনৰ বাবে সুবিধাজনক ঠাই বিচাৰিছিল। বানপানীৰ কাৰণে নামৰূপ, তিপাম, হাবুং, শিমলুগুৰি আদি ঠাইত ৰাজধানী স্থাপন কৰিবলৈ নোৱাৰিছিল। অৱশ্যে চুকাফাই এইবোৰ ঠাই ঘূৰি ফুৰি ইয়াৰ বাসিন্দাসকলৰ ৰীতি নীতি আচাৰ ব্যৱহাৰ সম্পৰ্কে তথ্য আহৰণ কৰিছিল। অৱশেষত তেওঁ শিৱসাগৰ জিলাৰ চৰাইদেউত উপস্থিত হৈছিল। চৰাইদেউত উপস্থিত হয়। এই চৰাইদেউত উপস্থিত হৈ 1253 খ্ৰীষ্টাব্দত কি কৰে? এই চৰাইদেউত ৰাজধানী স্থাপন কৰে। যে আহোমসকলৰ প্ৰথম ৰাজধানী ক'ত আছিল? আহোমসকলৰ প্ৰথম ৰাজধানী আছিল চৰাইদেউ। চুকাফাৰ সমসাময়িক আছিল মৰাণ ৰজা বদৌচা আৰু বৰাহী ৰজা ঠাকুমথা। কোন আছিল চুকাফাৰ সমসাময়িক আছিল? কোন? মৰাণ, মৰাণসকলৰ আছিল, মৰাণ ৰজা আছিল বদৌচা, বদৌচা আৰু বৰাহীসকলৰ আছিল কোন?
আৰু বৰাহী সকলৰ থাকুম থা থাকুম থা এইষাৰ কথা আপোনালোকে মনত ৰাখি দিব যে চুকাফাৰ সমসাময়িক ৰজা কোন আছিল মৰাণৰ আছিল বদৌচা আৰু বৰাহীসকলৰ আছিল থাকুম থা চৰাইদেউত ৰাজধানী স্থাপন কৰি চুকাফাই কি কৰিছিল চুকাফাই শাসনৰ সুবিধাৰ বাবে বৰগোহাঁই আৰু বুঢ়াগোহাঁই নামৰ দুটা পদবীৰ সৃষ্টি কৰিছিল এটা আছিল বৰগোহাঁই বৰগোহাঁই আৰু এটা আছিল বুঢ়াগোহাঁই আৰু এটা আছিল বুঢ়াগোহাঁই প্ৰায় চল্লিশ বছৰ ৰাজত্ব কৰাৰ পিছত চুকাফাৰ বাৰশ আঠষষ্ঠি খ্ৰীষ্টাব্দত মৃত্যু হয় কিমান চনত বাৰশ আঠষষ্ঠি খ্ৰীষ্টাব্দত কি হৈছিল চুকাফাৰ মৃত্যু হৈছিল চুকাফাৰ মৃত্যুৰ পিছত তেওঁৰ পুতেক চুতেওফা ৰজা হয় চুতেওফা ৰজা হয় চুতেওফাই বাৰশ একাশী খ্ৰীষ্টাব্দলৈকে ৰাজত্ব কৰে বাৰশ একাশী খ্ৰীষ্টাব্দলৈকে ৰাজত্ব কৰে চুকাফাৰ মৃত্যুৰ পিছত চতুৰ্দশ শতিকাৰ শেষ পৰ্যন্ত আহোম ৰাজ্যৰ কোনো উল্লেখনীয় ঘটনা নাছিল কিন্তু চুডাংফাৰ ৰাজত্বকালৰ পৰা অৱশ্যে কিছু পৰিৱৰ্তন চকুত লগা দেখা গৈছিল চুডাংফাই তেৰশ সাতানব্বৈ খ্ৰীষ্টাব্দৰ পৰা চৈধ্যশ সাত খ্ৰীষ্টাব্দলৈকে ৰাজত্ব কৰিছিল তেৰশ সাতানব্বৈ খ্ৰীষ্টাব্দৰ পৰা চৈধ্যশ সাত খ্ৰীষ্টাব্দলৈকে কৰিছিল ৰাজত্ব কৰিছিল চুডাংফা আছিল আহোম ৰজা টাও খামতিৰ পুত্ৰ টাও খামতিৰ পুত্ৰ আহোম ৰজা টাও খামতিৰ পুত্ৰ আছিল যদিও তেওঁ ৰজাৰ পুত্ৰ আছিল কিন্তু তেওঁ ৰাজপ্ৰসাদত জন্ম হোৱা নাছিল ৰঞ্জিত উল্লেখ থকা মতে তেওঁ হাবুঙৰ এটা ব্ৰাহ্মণ পৰিয়ালত ডাঙৰ দীঘল হৈছিল সেইবাবে তেওঁক বামুণী কোঁৱৰ নামেৰেও জনা যায় আহোমৰ কোনজন ৰজাক বামুণী কোঁৱৰ বুলি কোৱা হৈছিল চুডাংফা মনত ৰাখিব চুডাংফা বা বামুণী কোঁৱৰ এই চুডাংফাক কি কোৱা হৈছিল বামুণী কোঁৱৰ বুলিও কোৱা হৈছিল চুডাংফা ৰজা হৈ শিৱসাগৰৰ ওচৰত দিহিং নৈৰ পাৰত চৰাগুৱা নামে ঠাইত নতুন ৰাজধানী স্থাপন কৰিছিল চৰাগুৱা চুডাংফাই কি কৰিছিল শিৱসাগৰৰ ওচৰত দিহিং নৈৰ পাৰত চৰাগুৱা নামে ঠাইত কি কৰিছিল ৰাজধানী স্থাপন কৰিছিল এই চুডাংফাই প্ৰথমে আহোম ৰীতিমতে শিঙৰি ঘৰত উঠা প্ৰথা প্ৰচলন কৰিছিল শিঙৰি ঘৰত উঠা শিঙৰি ঘৰত উঠা প্ৰচলন কৰিছিল যিহেতু তেওঁ এটা ব্ৰাহ্মণ পৰিয়ালত ডাঙৰ দীঘল হৈছিল সেইবাবে তেওঁৰ ৰাজত্বকালতেই আহোম সভাত প্ৰথম ব্ৰাহ্মণ ধৰ্মৰ প্ৰৱেশ ঘটিছিল আৰু তেতিয়াৰ পৰা আহোম ৰাজসভাত সোমদেৱৰ লগতে লক্ষ্মী নাৰায়ণৰো পূজা কৰা হৈছিল আহোমসকলৰ উপাস্য দেৱতা কোন আছিল সোমদেৱ এইগৰাকী আহোম ৰজাৰ চৈধ্যশ সাত খ্ৰীষ্টাব্দত মৃত্যু হৈছিল আজিৰ ভিডিঅ'টো মই ইমানতে সামৰি মাৰিছোঁ ইয়াৰ পৰৱৰ্তী ভিডিঅ'টো হ'ব আহোমসকলৰ আন ৰজাসকলৰ ওপৰত যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক শ্বেয়াৰ কমেণ্ট লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।